মানুহৰো ধৈৰ্য এটা সীমা আছে। বান্ধোনৰ পানীয়ে কি ফেনে ফুটুকাৰে এয়া গতি কৰিছে চাওক, মুক্ত মনে মুক্ত আকাশৰ তলত ইমান ধুনীয়াকৈ গতি কৰি আছে। আৰু মই বৰ্তমান আহি এতিয়া উপস্থিত হৈছোঁ পিপিৰা দোকান নগাঁৱত, আৰু ভগৱানে যি দিবা সাধ্য অনুযায়ী দিছে মোক মনটো, সেইমতে আমি আহি আজি উপস্থিত হৈছোঁ ৰাইজৰ মাজত আৰু একেলগে এসাঁজ খাইছোঁ, ভাল লাগিছে কথা পাতি। প্ৰশ্ন কৰি আছে আইতা বঢ়িয়া এইটো খোৱাৰ অসুবিধা হোৱা নাই, কিন্তু হাগাৰহে অসুবিধা হৈছে। ধেমালি কৈছো আহি বেয়া নহয়, ইমান দুখত আছা মোৰ ঘৰতো পানী একবুক মোৰ ঘৰতো, তথাপি আপোনালোকৰ মাজত আছো, খা খবৰ ল'ব লাগে। নমস্কাৰ, আপোনালোকে চাই আছে ভাঙা টিভি ব্লগ, আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আৰু মোৰ লগত আহিছে এয়া ৰাজু, আৰু এয়া মোৰ লগত আহিছে জ্যোতিষ দা। মোৰ গাড়ী ওলাব পৰা নাই, তথাপি জ্যোতিষ দাক ফোন কৰাৰ লগে লগে এটা ফোনত ওলাই আহিছে। আৰু এইকেইদিন যথেষ্টখিনি মই ভিডিঅ' বনাই দিয়ে আপোনালোকক দেখাই আছিলোঁ ক'ত কিমান পানী হৈছে, ক'ত কিমান আমি গেছোঁ ৰাইজৰ মাজত। আৰু আজি আমি বানৰাইজৰ কাৰণে ওলাই আহিছোঁ পশ্চিম দৰং বুঢ়া আৰু বালিপাৰা ৰাইজৰ ওচৰত, আপোনালোকক ভিডিঅ' কৰি দেখাই থাকিম। আৰু এয়া ৰাইজ চাওক, আৰু বহুকেইখন গাড়ী আহি আছে, আপোনালোকক ভিডিঅ' কৰি দেখাই থাকিম। আৰু যাই আছোঁ এতিয়া বৰ্তমান বালিপাৰা বুঢ়া পশ্চিম দৰং অঞ্চলত বানপীড়িত ৰাইজৰ ওচৰত, আৰু এইকেইদিন য'ত যিমান পাৰোঁ যাই আছোঁ। আৰু আপোনালোকক দেখাই আহিছিলোঁ আমাৰ ঘৰটো কিমান পানী হৈছিল, আপোনালোকে ভিডিঅ'কেইটা চাই আহিছিল ভাঙা টিভি ব্লকত, আৰু এইটো নতুন ভিডিঅ' আপোনালোকক ধুনীয়াকৈ দেখাম। আৰু পানী এতিয়া বৰ্তমান কমাই নাই, বাঢ়িহে যাই আছে, কিন্তু কৰো পানী ক'তো যাব পৰা নাই। আহি আহি পাব আহি পাথৰুঘাট থানা, আৰু আপোনালোকক য'ত য'ত আমি বানপানীৰ সাহাৰ্যৰ কাৰণে গৈছিলোঁ সেইবিলাক জেগাত ভিডিঅ' কৰা নাছিলোঁ, কিন্তু আজি আহিছোঁ আপোনালোকক দেখাম। আৰু আগৰ মই ভিডিঅ' নহয় ফটো দেখাম ক'ত ক'ত গৈছিলোঁ। এয়া হ'ল চিপাঝাৰ হাজৰিকাপাৰাবাসী গাঁৱৰ মাথাউৰিত ৰাইজৰ লগত একেলগে এসাঁজ খাই সঁচাকৈ মনটো বহুত ভাল লাগিল। জীৱনৰ সুখ ইয়াতে, বেলেগকৈ সুখ আৰু নালগেই। আৰু এয়া ভিডিঅ' ক্লিপবিলাক কিছুমান মই ভৰে ভৰে দি আছোঁ, বহুতে কৈ আছিল যে এই বানপানীৰ সময়ত খুব ভিডিঅ' বনাই আছা বুলি। মই সেইকাৰণে ভিডিঅ'টো বনাইছোঁ যাতে মোৰ ভিডিঅ'বিলাক দেখা পায় আৰু অন্য কেইজনমান ওলাই আহি এই বিপদত পৰা মানুহকেইজনৰ কাৰণে অলপমান সহায়ৰ হাত আগবঢ়ায়, সেইকাৰণেহে আহিছোঁ। এই খুৰাক লগ পালো, ইয়াতে বহুতখিনি মানুহ আছিল আৰু ভেলৰ ওপৰত বহি আছিল, আৰু তিনিদিন এসপ্তাহমান ভাতে খোৱা নাই বোলে, সেইকাৰণে বেয়া লাগিল। মাত এসাঁজ দিলোঁ, আহি বকুল দাদাও আছে মোৰ লগত, বস্তু দিয়াৰ লগত কথা নাই, কিন্তু মাত এসাঁজ দিছোঁ আহি। আৰু খুৰীহাত দাদাহঁতে মই অহাৰ লগে লগে বহুতখিনি ভাল পাইছে যে বিপদৰ সময়ত মাত আশাৰে ডাঙৰ বস্তু, খোৱা লোৱাটো ডাঙৰ বস্তু নহয়, কিন্তু পানীটো ইমান স্পীড আহিল সৰু বস্তু ক'তো সামৰিব নাপালা, এইকাৰণে অলপমান দুখ লাগিছে খুৰীহাত দাদাহঁতৰ। আৰু বৰ্তমান ধুমধুমীয়া লাগি থকা পানীখিনি এইফালে মাথাউৰি ভাঙি ওলাই গৈছে, মুক্ত মনে ওলাই আহিছে, এতিয়া বৰ্তমান ব্ৰহ্মপুত্ৰত পৰবো যায়। আৰু চাওকচোন কিমান পানী আছে, হাজাৰ হাজাৰ লিটাৰ পানী, ক'তো যাব পৰা নাই। আৰু ইফালে ফেনে ফটকাৰে যায়ে আছে, ইয়াতে যদি মানুহ এটা পৰবা লাগে ডাইৰেক্ট একদম ব্ৰহ্মপুত্ৰত পৰবো যায়। এয়া চাওকচোন কি ধাৰে বাৰে যাই আছে, আৰু এতিয়া অলপমান এইটো মাথাউৰিটো ভাঙিছিল, কিন্তু এতিয়া বহল হৈ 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 যাই যাই বহুত ডাঙৰ হৈ লাগি। এয়া চাওক, সেইটো মূৰেও মানুহ, ইটো মূৰেও মানুহ, কিন্তু ইফালেদি পাৰ হোৱাটো অসম্ভৱ। আৰু পাৰ হ'ব লাগিলেও নাও চাওঁ আহিলোঁ এক মাইলমান অন্তৰেদি নাওখন ঘূৰাব লাগিব, আৰু সিফালৰ পৰাও মানুহবিলাকে চাই আছে ক'ৰ পানী ক'ত আহিছে বুলি। আৰু ইমান তাৰমানে হাৰাশাস্তি হৈছে মানুহবিলাকৰ, আজি 20 দিন হ'ল আৰু পানী ধুনধুনীয়া লাগি আছে। এয়া ইফালে পানী কমাই নাই, কিমান দীঘল মানুহ পানীৰ তলত আছিল, আৰু ক'ৰ মানুহ ক'ত আহিছে হিচাপ নাই, ঘৰত মানুহ কোনো নাই, চবৰে ঘৰত বানপানী, সেইকাৰণে ৰাস্তাৰ মূৰত লাগি আহিছে। এতিয়া আশ্ৰয়স্থল হৈছে এতিয়া মাথৰিটোৱে, আৰু কিছুমানে এনেও আহিছে চখতে আহিছে, কিছুমানে আকৌ ফটো উঠবাই আহিছে, কিছুমানে জাল মাৰবাই আহিছে, আৰু কিছুমানে আকৌ মোৰ নিচিনাকৈ ভিডিঅ' বনাবাই আহিছে। আৰু বানপানীত মানুহৰ খাবা ল'বা একো নোহোৱা হৈছে, আৰু এই মামনাই মাৰাই বৰফ বেচা লাগিছে আহি, এনে পানীৰ ওপৰত আছে, ই পানী লগাই মাৰবই বৰফ কৰি ফেলে। উপায় নাই,
ইমান বছৰ গেল এনেকুৱা পানী পাইছিলি নে আগতে নাছিল কিনো কৰিব এইবিলাক প্ৰাকৃতিক দুৰ্যোগ আহো বুলি আহে বস্তু পাতি খানিব পালি নে নাই নাই বাপা খাবা লবা কিবা পাইছ নে নাই এনেকে লহনে ভোকে থাকা নাই নহয় বস্তু দিলেও এতিয়া পেট এটা ভাত নাযায় খানে নহয় কৈছো নাযায় সেইটো কথা চৰকাৰৰ পৰা নিদিলেও দল সংগঠনে বহুতখিনি কিবা কিবি দি আছে সেইকাৰণে চৰকাৰেও দিছে কিন্তু বস্তুবিলাক আহিলে তাৰ পৰা ইয়াত লাগি আহাটো গাড়ীলৈ অসুবিধা আমি আৰু যথেষ্টখিনি কিবা কিবি লৈ আহিছিলোঁ বানাইজৰ কাৰণে ইয়াত লাগি আনবা অসুবিধা মানুহবিলাক পঠাই দিওঁ ইয়াত লাগি আনবা লাগে মই সোধা মানুহটো আহিছোঁ আজি এতিয়া খবৰ ল'বা লাগে সেইকাৰণে বিক্ৰী কৰি আছে নে নাই গাড়ী উঠিছোঁ এইবিলাক কষ্ট কৰি আছে আইতা বঢ়িয়া নাই খোৱাৰ অসুবিধা হোৱা নাই কিন্তু হাগাৰহে অসুবিধা হৈছে এনে ধেমালি কৈছো আহি বেয়া নহয় ইমান দুখত আছা মোৰ ঘৰতো পানী একবুক মোৰ ঘৰতো তথাপি আপোনালোকৰ মাজত আছো খা খবৰ ল'বা লাগে আৰু আহি পেলাই ভাল লাগিছে আপোনালোকে ইণ্টাৰ বুকিং কৰিছো হয় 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 আইছো একপা দে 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 ঘৰৰে মানুহ ময়ো মই নিজে আজি ৰাতিপুৱাৰ পৰা মই ঘূৰিয়ে আছো সেইকাৰণে এতিয়া আহিলো আপোনালোকক মা দেখা দিবা ধন্যবাদ ভালে আছে না কি করবো ইমান এটা ইমান বছর গেল এটা কোনোদিন এনেকুৱা হোৱা নাছিল আৰু সকলোৱে যিমান পাৰে ইয়াতে সহায় কৰিয়ে আছে বাৰু গাড়ী আহিয়ে আছে মই থাকোঁতে পাঁচখনমান গাড়ী আহিল চাবোন আনাই চাবোন আনিছি বিস্কুট আনাই বিস্কুট আনিছি আৰু এয়া বৰ্তমান পানী বটল কিবা কিবি দি আছেই আৰু একো অসুবিধা পোৱা নাই কিন্তু যিমান পালেও ঘৰৰ নিচিনা ভাতকেইটা ক'ত হ'ব আৰু খুৰীহঁতক কেৱল লাগে ভুজীয়া বুন্দিয়া মই কিবা কৰি কষ্ট কৰি মানুহ মাজেদি কালি উলিওৱাইছোঁ সিহঁতক কালি ক'ৰবাতে ৰৈছোঁ আৰু এনেকৈ ৰাইজৰ মাজত ভাত এসাত দি দি গৈছোঁ খবৰ লৈছোঁ ক'ত কেনেকৈ আছেই কিবা খাবা লবা পাইছেনে নাই বুলি আৰু এইখিনিয়ে আছো মানে বেছি মাল্লা বেলেগ মাল্লা হয়ে বেলেগ হয়।